বন্ধুসকল সৈনিক স্কুলত 2024-25 যেটো সেশন আছে ইয়াৰ এন্ট্ৰেন্স যেটো এডমিশনৰ কাৰণে এন্ট্ৰেন্স এক্সাম হ'ব ইয়াৰ নোটিফিকেশন আহিছে সো আগতে আহিছে এৰ মই অলৰেডি বহুত ভিডিও বনাই আছে সৈনিক স্কুল গোৱালপাৰাত এডমিশন প্ৰসিডিউৰ ওপৰত অলৰেডি মই বহুত ভিডিও বনাই আছে যোনে যোনে চাইছে ঠিক আছে মোৰ চেনেল ফলো কৰি আছে ঠিক আছে যোনে যোনে চোৱা নাই তেওঁলোকক মই ৰিকুৱেষ্ট মোৰ চেনেল এভেইলেবল আছে চাই ল'ব সো এইবাৰ আকৌ নোটিফিকেশন আহিছে আৰু যদিহে কোনো পেৰেন্ট গাৰ্জেনে মোৰ ভিডিওটো চাইছে আৰু তেওঁলোকে বিচাৰিছে যে ল'ৰা ছোৱালীক এডমিশন দিবলৈ সৈনিক স্কুলত তেওঁলোকৰ বাবে গুড নিউজ আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়া কি যোগ্যতা থাকিলে আপুনি আপোনাৰ ল'ৰা ছোৱালীক সৈনিক স্কুলত এডমিশন দিব পাৰিব লগতে ফি কিমান দৰকাৰ পৰিব এডমিশন চলি আছে নে নাই এডমিশন চলি আছে মানে এডমিশন এন্ট্ৰেন্স এক্সামৰ যেটো হেৰি আছে এটো অনলাইন যেটো এপ্লিকেশন ফৰ্ম ফিল আপ কৰা এটো চলি আছে কেতিয়া শেষ হ'ব লাষ্ট ডেট কি এপ্লিকেশন ফৰ্ম ফিল আপ কৰা আৰু যেটো এন্ট্ৰেন্স এক্সাম হ'ব ইয়াৰ সিলেবাস কি সাবজেক্টৰ ওপৰত আপোনাৰ এক্সামটো কোৱেশ্চন থাকিব আৰু কিমান মাৰ্কৰ হ'ব কিমান টাইমৰ হ'ব সকলো বস্তু ডিসকাস কৰিম আমি আমাৰ আজিৰ ভিডিঅ'ত সো বন্ধু যদি আপুনি প্ৰথমবাৰ মোৰ চেনেলত আহিছে প্ৰথমবাৰ মোৰ ভিডিঅ' চাইছে আৰু আগৰ পৰা চাইছে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে মই ৰিকুৱেষ্ট কৰিম ঠিক যেনেকৈ মই সদায় কৰোঁ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব তলত সাবস্ক্ৰাইব বাটন আছে ৰঙা হৈ আছে আপোনাৰ কেই ছেকেণ্ডমান যাব জাষ্ট এবাৰ টাচ কৰিব লাগে মোৰ চেনেলটো সাবস্ক্ৰাইব হৈ যাব আৰু মই এনকাৰেজ হ'ম সদায় আপোনাৰ কাৰণে ইম্পৰ্টেণ্ট ভিডিঅ' আপলোড কৰিব লগতে বেল এটা আইকন আছে নহয় তাতে এবাৰ টাচ কৰি দিব তেনেহ'লে কি হ'ব আপোনাৰ মোবাইলত নটিফিকেশ্যন যাব যেতিয়া মই এটা ভিডিঅ' আপলোড কৰি মোৰ চেনেলত আৰু যদি আপুনি ব্যস্ত থাকে মোৰ ভিডিওটো লগে লগে চাব নিবিচাৰে তাহলে আপোনাৰ মেমৰি থাকিব যে মোৰ চেনেলত এটা ভিডিও আপলোড হৈ যায় যদি আপুনি বেল আইকন প্ৰেছ কৰি ৰাখে সো আহক দেৰি নকৰি আজি ভিডিও আৰম্ভ কৰিলো মোৰ নাম পাপন আৰু ওয়েলকাম টু মাই চেনেল জব সিকাৰ্ছ আসাম সো বন্ধুসকল চাবৰে এটো এটা নোটিফিকেশন হয় নেশনাল টেস্টিং এজেন্সি পৰা আহিছে কাৰণ তেওঁলোকে এক্সামটো পাতে সো 2024 ইনফৰমেশন বুলেটিন অল ইন্ডিয়া সৈনিক স্কুল এন্ট্ৰেন্স এক্সামিনেশন 2024 সো নেক্সট পেজত আপোনালোকে চাব পাৰে ইম্পৰ্টেন্ট ইনফৰমেশন এন্ড ডেটস এট এ গ্ল্যান্স ডেট বিলাক দিয়া আছে ফি বিলাক দিয়া আছে এক্টিভিটি একদম প্ৰথমত আছে অনলাইন সাবমিশন অফ এপ্লিকেশন ফৰ্ম 7/11/2023 তাৰ মানে নৱেম্বৰ মাহ এই মাহৰ 7 তাৰিখত অলৰেডি ষ্টাৰ্ট হৈ গৈছে মোৰ ভিডিও বনাবলৈ অকমান লেট হৈ গৈছে বেয়া নাপাব এইটো কাৰণে 16/12/2023 তাৰ মানে 12 মানে ডিসেম্বৰ মাহৰ 16 তাৰিখলৈকে ডেট আছে লাষ্ট ডেট আপ টু 5 PM তো চিন্তা কৰিব একো না বহুত দিন সময় আছে যিমানখিনি পাৰে মোৰ ভিডিওখিনি শেয়াৰ কৰি দিয়ক যদি আপুনি আপোনাৰ ল'ৰা ছোৱালী দিব নিবিচাৰে সৈনিক স্কুল আপোনাৰ বেলেগও যদি দিব বিচাৰে তেওঁলোকে হেল্প হৈ যাব সো লাষ্ট ডেট অফ সাকসেসফুল ট্ৰানজেকশন এটা থাকে পেমেন্ট অফ ফিজ যেটো আছে সেইটো আপুনি ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নেট বেংকিং কৰিব পাৰে সেইটো ডেটো 16 তাৰিখ ফি কিমান হ'ব পাৰে ক্যাটাগৰি ওয়াইজ দিয়া আছে জেনাৰেল ওয়াৰ্ডছ অৰ ডিফেন্স পাৰ্সনেলৰ কাৰণে ডিফেন্স যোনে আছে ডিফেন্সত কাম কৰি আছে এক্স সাৰ্ভিসমেন যোনে আছে ওবিসি এনসিএল এজ পাৰ সেন্ট্ৰেল লিষ্ট তেওঁলোকৰ বাবে 650 আৰু শেডিউল কাষ্ট শেডিউল ট্ৰাইবছৰ কাৰণে 500 তলত কেইটামান বস্তু দিয়া আছে ডিৰেক্টলি এটা চাৰ্ট দিয়া আছে একদম তলত আপোনালোকে চাব পাৰিব কাৰেকশ্যন অফ ডিটেইলছ ফিল্ড এপ্লিকেশ্যন ফৰ্ম অন ওয়েবসাইট অনলি আপনি ফিল আপ কৰি দিলে সাবমিশন কৰিলে এতিয়া যদি কিবা ভুল থাকে তাতে কাৰেকশ্যন কৰিব পাৰো হেইটো ডেট হল 18 তাৰিখৰ পৰা 20 তাৰিখলৈকে মাত্ৰ 2-3 দিন মান দিলে ডাউনলোডিং ফৰ এডমিট কাৰ্ড ফ্ৰম NTA ওয়েবসাইট NTA ওয়েবসাইটৰ পৰা আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব উইল বি এনাউন্সড অন NTA ওয়েবসাইট লেটাৰ এটো পিছত দিয়া হ'ব ডেট অফ এক্সামিনেশ্যন 21/1/2024 সানডে মানে দেওবাৰ পৰিছে অহা জানুৱাৰী মাহৰ 21 তাৰিখত ডিউৰেশ্যন এক্সামিনেশ্যন ক্লাছ 6ৰ বাবে 150 মিনিটছ 150 মিনিটৰ হ'ব আৰু ক্লাছ 9ৰ 180 মিনিট 180 মিনিটছৰ হ'ব আৰু ডিউৰেশ্যন এক্সামিনেশ্যন দিয়া তলত দিয়া আছে টাইমিং অফ এক্সামিনেশ্যন 2টাৰ পৰা ক্লাছ 6ৰ বাবে 2টাৰ পৰা আবেলি 2টাৰ পৰা 6:30 লৈকে আৰু ক্লাছ 9ৰ 2টাৰ পৰা 5টা লৈকে ঠিক আছে আৰু এক্সাম সেন্টাৰ এজ ইন্ডিকেটেড ইন দ্য এডমিট কাৰ্ড যেটো দিয়া থাকিব আৰু আপুনি সিলেকশ্যন কৰিব নহয় তেতিয়া আপুনি ভালকৈ সিলেকশ্যন কৰিলে হ'ল আৰু এইটো কাৰণে মই কৈছো আপুনি নাভাবিব যে সকলো বস্তু ইয়াতে এক্সপ্লেইন কৰি দি আছো আগতে কিমান টাইমৰ এক্সাম কেতিয়া এক্সাম নহয় এৰ ডিটেইলত যাম মই এইটো কাৰণে কৈছো ভিডিও সম্পূৰ্ণ চাব বহুত দীঘলীয়া ভিডিও হৈছে আজি এক্সাম সেন্টাৰ এইটো সকলো বস্তু আপোনাক দেখুৱাম লিষ্টটো দেখুৱাম ঠিক আছে পেজ বাই পেজ ডিসপ্লে অফ স্ক্যান OMR sheet দিয়াছ উইল বি এনাউন্সড বাই NTL ওয়েবসাইট লেটাৰ ওয়েবসাইট দিয়া আছে ওয়েবসাইটটো মন কৰিব www.nta.ac.in আৰু এটা লিংক দিয়া আছে ডিক্লাৰেশ্যন অফ ৰিজাল্ট কেতিয়া উইল বি ডিক্লেয়াৰ্ড উইদিন 6 উইকস আফটাৰ এক্সাম যেতিয়া হ'ব ইয়াৰ 6 সপ্তাহৰ ভিতৰত ইয়াৰ ৰিজাল্টটো দিয়া হ'ব বন্ধুসকল এই পেজত আছে AISSEE 2024 কভাৰ এডমিশন যেটো ক্লাছ 6-9 এডমিশন হ'ব ইয়াৰ প্ৰসিডিউৰ দিয়া আছে ক্যান্ডিডেটস ক্যান এপ্লাই ফৰ এইটো অনলাইন অনলি অনলাইনতে এপ্লাই কৰিব পাৰিব বেলেগ কোনো মোডত এপ্লাই কৰিব নোৱাৰে দ্য এপ্লিকেশ্যন ফৰ্ম আদাৰ দেন অনলাইন মোড উইল নট বি একসেপ্টেড ক্লিয়াৰলি লিখা আছে আৰু কি আছে তলত কেইটামান ইনষ্ট্ৰাকশ্যন ফৰ ফিলিং অফ দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম যেটো ইনফৰমেশ্যন বুলেটিন আছে এইটো ডাউনলোড কৰিব লাগিব এইটো অলৰেডি ডাউনলোড কৰি মই এক্সপ্লেইন কৰি আছো আৰু এপ্লাই অনলাইন ৱেবছাইটত গৈ এপ্লাই অনলাইন আপুনি পাব হেইটো অপচনত আপোনাৰ যাব লাগিব তাত ইমেইল আইডি মোবাইল নম্বৰ দিব লাগিব এক্টিভ ইমেইল আইডি দিব লাগিব এক্টিভ মোবাইল নম্বৰ দিব লাগিব আৰু কেইটামান বস্তু স্ক্যান কৰি আপলোড কৰিব লাগিব ডকুমেন্ট দিয়া আছে লিষ্টটো আপুনি মোৰ চেনেলটো ভিডিওটো পজ কৰি আপুনি চাব পাৰিব যেনে স্ক্যান ইমেজ অফ ক্যান্ডিডেটস ফটোগ্ৰাফ
যেটো ক্যান্ডিডেট আছে আপনার লৰা ছোৱালী আছে তেওঁলোকৰ ফটোগ্ৰাফটো লাগিব এটা একটা প্ৰপাৰ সাইজো দিয়া আছে সেই সাইজত জেপিজি ফৰমেটত লাগিব আৰু ক্যান্ডিডেট সিগনেচাৰ লাগিব ক্যান্ডিডেট লেফট হ্যান্ড থাম ইমপ্রেশন লাগিব সকলো বস্তু স্ক্যান কৰি আপলোড কৰিব লাগিব ডেট অফ বাৰ্থ সার্টিফিকেট লাগিব বাৰ্থ সার্টিফিকেট ডোমিসাইল সার্টিফিকেট লাগিব কাষ্ট ক্যাটাগরি পড়িলে তার এইটো সার্টিফিকেট লাগিব সার্টিফিকেট অফ সার্ভিস লাগিব যদি ডিফেন্স পার্সোনেলৰ কোনো লৰা ছোৱালী হয় সার্টিফিকেট ফ্রম দ্য প্রিন্সিপাল certifying that the applicant is studying in the approved new sainik school so এই বস্তুবিলাক লাগিব so এই তিনিটা পেজ এই এপ্লিকেশন প্ৰসিডিউৰ আৰু এটা কথা থিওৰি হিচাপে মোক মই এনেকুৱা কৈ আপুনি বুজি নাপাব যে এইটো কৰিব লাগিব সেইটো কৰিব এইটো প্ৰেক্টিকেল বস্তু আপুনি যদি ওয়েবসাইট ভিজিট কৰিব তেতিয়া আপুনি গম পাব কিবা অসুবিধা হলে মোক কমেন্ট বক্সত মই সদায় যিমানখিনি পাৰো সকলৰ কমেন্টৰ ৰিপ্লাই দিব চেষ্টা কৰোঁ কেতিয়াবা মোৰ ব্যস্ততাৰ কাৰণে মোৰ অসুবিধাৰ কাৰণে এটা দুটা কমেন্ট মিছ হৈ যায় চেনেলটো সাবস্ক্ৰাইব কৰি দিও আকৌ ৰিকুৱেষ্ট কৰি আছো সো নেক্সট পেজত যাম এলিজিবিলিটি যদি কথা কম যোগ্যতা যদি কথা কওঁ এইজ যেটো বয়সত যেটো কথা আছে এটা ক্লাস 6ত এডমিশন দিবলৈ এইজ টু বিটুইন 10 to 12 years of age 10 পৰা 12 বছৰ বয়স হোৱা লাগিব as on 31/03/2024 should be born between আৰু date to mention কৰি দিছে candidate জনে 01/04/2012 and 31/03 and 2014 both days inclusive girls are eligible to apply বহুতে মোক সুধিছিলে আগৰ মই যে ভিডিও বনাইছিলো যে গাৰ্লছৰ কোন হ'ব না এই স্কুলত সাইনিক স্কুলত গাৰ্লছ এডমিশন ল'ব পাৰিব না সো হয় এই স্কুলত গাৰ্লছ ল'ব পাৰিব ইয়াত ক্লিয়াৰলি লিখা আছে গাৰ্লছ আৰ এলিজিবল টু এপ্লাই বহুত কনফিউজন থাকে গাৰ্লছৰ কাৰণে সাইনিক স্কুল হয় নে নহয় হয় আপুনি আপোনাৰ ছোৱালীক আপুনি এডমিশন দিব পাৰিব নিশ্চয় ৰিজাৰ্ভেশ্যনৰ কথা ক'লে ৰিজাৰ্ভেশ্যন অফ সিট বেসড অন ডোমিসাইল এণ্ড ক্যাটাগরি এক্সিষ্ট এজ পাৰ দ্য ৰুলছ ফেজ সি চ্যাপ্টাৰ 6 মিডিয়াম অফ কোয়েশ্চন পেপাৰ যেটো থাকিব ইয়াৰ মিডিয়ামটো কি থাকিব ক্যান্ডিডেট ক্যান চুজ any of the 13 language listed in the information bulletin যেটো আছে তাতে কেইটামান ল্যাঙ্গুৱেজ লিস্ট কৰা আছে তাৰপৰা চুজ any of the যিকোনো এটা ল্যাঙ্গুৱেজ চুজ কৰিব পাৰিব আৰু লিষ্টটো মই দেখুৱাম ভিডিও সম্পূৰ্ণ চাব কোৱালিফাইং ৰিকুৱাৰমেণ্ট minimum of 25% in each section and 40% in the aggregate 25% লাগিবই কেইটামান সাবজেক্ট আছে কেইটামান টপিকৰ ওপৰত কোৱেশ্চন থাকিব ইয়াৰ ভিতৰত প্ৰত্যেকটো সাবজেক্টৰ প্ৰত্যেকটো টপিকৰ 25% পাস কৰা লাগিব 25% কোৱালিফাইং মাৰ্ক লাগিব আৰু ওভাৰঅল এগ্ৰিগেট 40% লাগিব this does not apply to SC/ST candidates তেওঁলোকৰ অকমান ৰেজিষ্ট্ৰেচন থাকিব মেৰিট লিষ্ট will be prepared based on the marks secured in AISSEE 2024 যিমানখিনি মাৰ্ক পাব ইয়াৰ পৰা মেৰিট লিষ্ট প্ৰিপেয়াৰ কৰিব কাট অফ থাকিব it will be prepared school wise category wise home state and outside state separately for boys and girls next page is a scheme of examination mode of examination কেনে ধৰণৰ পেপাৰ পেন্সিল অন OMR sheets থাকিব আপোনালোকে জানে এটো ৰাউন্ড ডাউন থাকে যে এটো আগৰ পৰা প্ৰেক্টিস কৰাব লাগিব আপোনাৰ ল'ৰা ছোৱালীক এন্ট্ৰেন্স এক্সামৰ কাৰণে যদি প্ৰিপেয়াৰ হয় আপোনাৰ ল'ৰা ছোৱালী অকল প্ৰিপেয়াৰ হলে নহব কি কৰিব তেওঁলোকে OMR sheetটো আছে নহয় এইবিলাক অনলাইন পোৱা যায় PDF এইটো ডাউনলোড কৰি প্ৰিন্ট আউট উলাই আনি পেলাই ঘৰত কিন্তু প্ৰেক্টিস কৰিব তাতে নিজৰ নাম ৰোল নাম্বাৰ OMR sheetটো কেনেকৈ ফিল আপ কৰিব লাগে আৰু লগতে আনসাৰ কেনেকৈ কৰিব এটো কিন্তু ভালকৈ প্ৰেক্টিস কৰিব কাৰণ বহুত কম্পিটিশন হয় ঠিক আছে সো both class 6 and class 9 type of questions ইয়াত দিয়া আছে multiple choice question থাকিব scheme of examination কেনেকৈ থাকিব class 6 student based on topic listed below topic বিলাক বা সাবজেক্ট বিলাক ইয়াত দিয়া আছে ABCD কৈ দিয়া আছে ল্যাঙ্গুৱেজ থাকিব ভাষা আপুনি নিশ্চয় জানে নাম্বাৰ অফ কোৱেশ্চন 25টা থাকিব মাৰ্ক ফৰ ইচ কাৰেক্ট আনসাৰ 2 আৰু টোটাল মাৰ্ক 50 আৰু মনত আছে নে ইচ সাবজেক্টত 25% কিন্তু লাগিব ক্লিয়াৰ কোৱালিফাই কৰাৰ কাৰণে আৰু কোৱালিফাই কৰিলেই যে আপোনাৰ সিলেকশন হৈ যাব এটো কোনো কথা নাই পাস কৰিলেই যে সিলেকশন কোনো কথা নাই কাট অফ টু চাব কাৰণ বহুত ক্যান্ডিডেট পাস কৰিব তেওঁলোকৰ সিট ক্যাপাসিটি হিচাপে তেওঁলোকে সিলেকশন কৰিব ম্যাথমেটিক্স এটো কাৰণে কৈ আছো মই বহুত কম্পিটিশন বহুত টাফ হয় ভালকৈ প্ৰেক্টিস কৰিব লাগিব ম্যাথমেটিক্সত 50 মাৰ্ক থাকিব 3 কৈ 150 ইন্টেলিজেন্সত 25টা কোৱেশ্চন থাকিব ম্যাথমেটিক্সত 50টা কোৱেশ্চন থাকিব আৰু 3 মাৰ্ক কৈ ইচ কোৱেশ্চন 150 ইন্টেলিজেন্সত 25টা কোৱেশ্চন থাকিব 2 মাৰ্ক কৈ 50 জেনাৰেল নলেজ 25টা কোৱেশ্চন থাকিব 25টা কোৱেশ্চন থাকিব 2 মাৰ্ক কৈ প্ৰত্যেক কোৱেশ্চনত 2 মাৰ্কস এন্ড টোটাল 50 তো কিমান হৈ গল টোটাল 125টা কোৱেশ্চন থাকিব 125টা কোৱেশ্চন থাকিব আৰু টোটাল মাৰ্ক 300 মানে 300 মাৰ্কৰ থাকিব ক্লাস 6 ৰ এটো ক্লাস 6 স্ট্যান্ডাৰ্ড সাবজেক্ট বিলাক গম পালে আপুনি মই কৈছিনা ভিডিওত সকলো বস্তু দেখম আৰু বহুত বস্তু বাকি আছে ভিডিও সম্পূৰ্ণ চাব ভিডিওৰ মাজত মই এটা ৰিকুৱেষ্ট কৰিম যদি প্ৰথমবাৰ মোৰ চেনেল আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ আগৰ ভিডিওৰে মই যিমানখিনি জানো তেওঁলোকে মোৰ চেনেল সাবস্ক্ৰাইব কৰি ৰাখিছে ঠিক আছে লগতে বেল আইকন প্ৰেছ কৰি দিব ইনষ্টাত মই আছো
টেলিগ্ৰাম চেনেল জইন কৰিব হোৱাটছএপত মোৰ লগত চেট কৰিবৰ কাৰণে হোৱাটছএপ চেনেল জইন কৰিব পাৰোঁ সকলো বস্তুৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ কমেণ্ট বক্সতো দি দিছোঁ ক্লাছ 9 ষ্টুডেণ্ট বেছড অন দ্য টপিক লিষ্টেড বিলাক ক্লাছ 9ৰ কাৰণে কি আছে মেথমেটিক্স আছে ইণ্টেলিজেঞ্চ আছে ইংলিছ আছে জেনেৰেল সায়েন্স social science mathematics 50টা কোয়েশ্চন থাকিব 50 মার্ক প্রত্যেকটো কোয়েশ্চনত 4 মার্ক কই 2 মার্ক হৈ গল ইয়াত ইন্টেলিজেন্সত 25টা কোয়েশ্চন থাকিব 2 মার্ক কই 50 মার্ক হৈ গল ইয়াত ইংলিশত 25টা কোয়েশ্চন থাকিব 2 মার্ক কই 50 মার্ক হৈ গল ইয়াত জেনারেল সায়েন্সত 25টা কোয়েশ্চন থাকিব 2 মার্ক কই 50 মার্ক হৈ গল ইয়াত আৰু সোশ্যাল সায়েন্সত 25টা কোয়েশ্চন থাকিব 2 মার্ক কই 50 মার্ক টোটাল 400 মার্ক ক্লাস 9ৰ এন্ট্রেন্স এক্সামত 400 মার্ক থাকিব টোটাল 150 কোয়েশ্চন থাকিব ঠিক আছে আৰু ইয়াত লিখিছে তলত 4.5 যেটো পয়েন্ট আছে medium of examination for admission to class 9 English only ইয়াৰ কোনো অপশনাল নাই ইয়াত English only so medium of examination যেটো থাকবে এন্ট্রেন্স এক্সাম হ'ব for admission to class 9 English only ইংলিশত থাকিব অকল ক্লাস 9 এন্ট্রেন্স এক্সামৰ কাৰণে আৰু ফৰ এডমিশন টু ক্লাস 6 হেতু কৈছিল যে কেইটামান লিষ্ট মই কম লিষ্টৰ নামবিলাক কম আছে ইংলিশ আছে হিন্দী আছে আসামিজ আছে বেংগলী আছে গুজৰাটী আছে কন্নড়া আছে মালায়ালাম আছে মাৰাঠী আছে ওড়িয়া আছে পাঞ্জাবী আছে তামিল তেলেগু উৰ্দু আছে সো ইয়াৰ পৰা এটা সিলেকশন কৰিব এ ক্যান্ডিডেট ক্যান চুজ এনি অফ দ্য above languages irrespective of school applied or option of medium of question paper should be carefully chosen while filling কারণ ভালকে যদি অনলাইন ফর্মটো ফিল আপ কৰিব ভালকে সিলেকশন কৰিব এনেকুৱা নহয় যেনে তেনে ফটোকে আপুনি সিলেকশন কৰি দিলে পিছত চালে আপুনি ভুলকে কৈ যদি ভাবক আপুনি ওড়িয়া সিলেক্ট কৰি দিছে কিন্তু আপোনাৰ একচুয়ালি ওড়িয়া হেৰি নহয় আপুনি আপোনাৰ আসামিজ সিলেক্ট কৰিব লাগে সো ভালকে সিলেক্ট কৰিব সো এলিজিবিলিটি ৰিকোয়ারমেন্টটো আকৌ এবাৰ মেনশন কৰিম ইয়াত ক্লিয়াৰলি দি আছে ফৰ এডমিশন টু সৈনিক স্কুল ফৰ এডমিশন টু ক্লাস 6 যদি এডমিশন ল'ব বিচাৰে ল'ৰা ছোৱালী ক্যান্ডিডেট শুড বি বিটুইন 10 to 12 years এজ সো এজ টু 10 পৰা 12 বছৰ হ'ব লাগিব আৰু ডেট মেনশন কৰা আছে ডেট বিলাক ইনক্লুসিভ আছে আৰু এডমিশন ফৰ girls is open class 6 girls admission লব পাৰিব age criteria is same as boys age যেটো আছে এটো boys যিমান বিচাৰিছে girls এটো same candidates are advised to check the availability of seats for girls আৰু girls এৰ কাৰণে seat capacity just check কৰিব গৈছে এটো ইনফৰমেশন বুলেটিনত আপুনি পাব না পালে মই কমেন্ট বক্সত জানো মই লিংক দি দিম এই ইনফৰমেশন বুলেটিনটো যেটো প্ৰসপেক্টাস আছে আপোনাৰ মোবাইল ডাউনলোড হৈ যাব for admission to class 9 a candidate should be between 13 and 15 years as on 31 March 2024 for admission to class 9 ত admission লবলৈ age to 13 upper 15 years hobo lagibo he she should have been born between 1st April 2009 tar mane tar date of birth hetu 01/04/2009 and 31st March 2011 দুটা ডেট include kori for admission to the academic year 2024-2025 admission for girls is open class 9 class admission lo paribo subject to availability of vacancy eta kodhor vacancy thakile kon state ot keman vacancy ase hei hisabe age criteria is same as boys jiman kini age boys or bisarise girls or same he or she should have passed class 8 aru girls e class 8 pass kore lagibe exam from a recognized school at the time of admission ঠিক আছে যিকোনো ৰিকগনাইজ স্কুলৰ পৰা পাছ কৰা হোৱা লাগিব ক্লাস 8 পাছ হোৱা লাগিব আৰু এটা কথা একদম প্ৰথমতে যেটো এইজৰ এটা কথা কৈছো না এটো ক্লাস 6 ৰ আছিল ঠিক আছে এই অলপ আগতে যেটো কলো এটো ক্লাস 6 ৰ আছিল কিন্তু একদম আগত ভিডিওৰ কেইটামান সেগমেন্টৰ আগতে আৰু এটা এইজৰ কথা মই কৈছিলো এলিজিবিলিটি কাটো এটো ক্লাস 6 ৰ আছিল এতিয়া এটো হল লিষ্ট অফ সায়েন্স স্কুলস ঠিক আছে আৰু লগত ওয়েব যেটো ওয়েবসাইট দিয়া আছে সো ওয়েবসাইটটো এতিয়া মই মেনশন কৰা না আপোনাৰ লাগিলে মোক কমেন্ট বক্সত খুদিব কোন ষ্টেটৰ সৈনিক স্কুলৰ ওয়েবসাইট কোনটো ঠিক আছে আৰু অসমৰ যেটো আছে এটো মই ওয়েবসাইট অলৰেডি ওপেন কৰি মই দেখাম কেনেকৈ এপ্লাই কৰিব ঠিক আছে আন্ধ্ৰ প্ৰদেশত আছে দুটা সৈনিক স্কুল অফ কৰোকণ্ডা এণ্ড কাইলিকিৰি অৰুণাচল প্ৰদেশৰ সৈনিক স্কুল আছে এটো সৈনিক স্কুল অফ ইষ্ট সিয়াং অৰুণাচল প্ৰদেশ আসামত আছে সৈনিক স্কুল গোৱালপাৰা চাও পাৰনে ওপৰ 4 নম্বৰত আসামত আছে সৈনিক স্কুল গোৱালপাৰা বিহাৰত আছে দুটা সৈনিক স্কুল নালন্দা সৈনিক স্কুল গোপালগঞ্জ ছত্তীশগড়ত আছে সৈনিক স্কুল অম্বিকাপুৰ গুজৰাটত আছে হাৰিয়ানা আছে আকৌ পঢ়িলা আপনা মই এটা কৈ পঢ়ি থাকিলে ভিডিও বহুত দীঘলীয়া হৈ যাব বৰ হৈ যাব সো মই জাস্ট থৰলি গৈ আছো জম্মু কাশ্মীৰত আছে লাডাখত আছে সৈনিক স্কুল ঝাৰখণ্ডত আছে কৰ্ণাটকত দুটা আছে কেৰালাত এটা আছে মধ্যপ্ৰদেশত এটা আছে মহাৰাষ্ট্ৰত দুটা আছে মণিপুৰত এটা আছে মিজোৰামত এটা আছে নাগালেণ্ডত মই নাগালেণ্ডটো মেনশন কৰি দিওঁ কাৰণ অসমৰ একদম ওচৰৰ হয় সো সৈনিক স্কুল পাংলোৱা এনেকৈ হ'ব ওড়িশাত আছে দুটা পাঞ্জাবত আছে এটা ৰাজস্থানত আছে দুটা তামিলনাডুত এটা উত্তৰ প্ৰদেশ তিনিটা আছে উত্তৰ প্ৰদেশত সৈনিক স্কুল মাইনপুৰী ঝাঁসি আৰু এমেঠি উত্তৰাখণ্ডত আছে আৰু ৱেষ্ট বেংগলত সৈনিক স্কুল পুৰুলিয়া
সো এয়া চেঞ্জ স্কুলৰ লিষ্টটো এতিয়া কথাটো হৈছে নতুনকৈ কেইটামান চেঞ্জ স্কুল এষ্টাব্লিছ হৈছে লিষ্ট অফ এপ্ৰোচ দ্য নিউ চেঞ্জ স্কুলছ ঠিক আছে নতুনকৈ এষ্টাব্লিছ হৈছে এইটো অন্ধ্ৰ প্ৰদেশত এটা আদানী ৱৰ্ল্ড স্কুল ইয়াত অৰুণাচল প্ৰদেশত এটা আৰু এটা হৈছে সো বিহাৰত দুটা দাদৰ এণ্ড নগৰ হাভেলীত এটা গুজৰাটত তিনিটা হাৰিয়ানাত দুটা হিমাচল প্ৰদেশত এটা কৰ্ণাটকত দুটা কেৰালাত এটা মধ্য প্ৰদেশত এটা মহাৰাষ্ট্ৰত দুটা পাঞ্জাবত এটা তামিলনাডুত এটা এইবিলাক লিষ্ট অফ এপ্ৰোচ নিউ চেঞ্জ স্কুল নতুনকৈ হৈছে এই কেইদিনমান আগতে ঘোষণা কৰিছে চৰকাৰে আৰু কেইটামান হ'ব এইটো এতিয়া কথা হ'ল আপুনি ভাবক অৰুণাচল প্ৰদেশত আছে ঠিক আছে এতিয়াতো অলৰেডি এটা আগৰ পৰা আছিলে নতুনকৈ আৰু এটা হৈছে আৰু এইটোত আপুনি এডমিশ্যন ল'ব বিচাৰে অলৰেডি আপোনাৰ ল'ৰা ছোৱালী আগৰ যিটো চেঞ্জ স্কুল পঢ়ি আছে কিন্তু আপুনি ভাবিছে যে নতুনকৈ যিটো চেঞ্জ স্কুল আছে তাত পঢ়িলে আপোনাৰ কিবা ফেচিলিটি পাব মানে আপোনাৰ ঘৰৰ ওচৰতো হ'ব পাৰে চ' কেনেকৈ কি কৰিব ইয়াৰ কমপ্লিট বেলেগ সৈনিক স্কুলৰ পৰা আৰু এটা চেঞ্জ স্কুল যদি ট্ৰান্সফাৰ হ'ব বিচাৰে এডমিশ্যন ল'ব বিচাৰে তেনেহ'লে ইয়াৰ কমপ্লিট প্ৰচিডিউৰটো দিয়া আছে ঠিক আছে এই ইনফৰমেশ্যন বুলেটিনত যদি অসুবিধা লাগে কনফিউজন লাগে মোক কমেণ্ট বক্সত সুধিব মই ইয়াৰ ৰিপ্লাই দিম কাৰণ এতিয়া পঢ়িব গ'লে দুটা ছেপাৰেট ক্ৰাইটেৰিয়া দিয়া আছে ছেপাৰেট ছিষ্টেম দিয়া আছে এপ্লাই কৰাৰ মানে এনে জেনেৰেলি কোনোবাই যদি নিজৰ ল'ৰা ছোৱালীক কোনো গাৰ্জেনে সৈনিক স্কুলত দিব বিচাৰে ইয়াৰ প্ৰচিডিউৰটো ধৰণৰ আৰু সৈনিক স্কুলৰ পৰা সৈনিক স্কুলত দিবলৈও ইয়াৰ প্ৰচিডিউৰটো অকণমান বেলেগ চ' ক্ৰাইটেৰিয়াবিলাক অকণমান বেলেগ চ' এইটো কাৰণে আপুনি খেলি মেলি হৈ যায় এইটো কাৰণে দুটা এক্সপ্লেইন নকৰোঁ জাষ্ট নৰ্মেলি যিটো এডমিশ্যনৰ প্ৰচেছ সেইটো মই এক্সপ্লেইন কৰি আছোঁ সৈনিক স্কুলৰ পৰা বেলেগ সৈনিক স্কুলত যদি এডমিশ্যন ল'ব বিচাৰে সেইটো কাৰণে যদি কিবা কনফিউজন থাকে মোক কমেণ্ট বক্সত সুধিব টপিকৰ ভিতৰত যিটো মেথছ আছে মেথছৰ ভিতৰত আহিছে মেথমেটিক্সত নেচাৰেল নাম্বাৰ্ছ LCM এণ্ড HCF আহি গ'ল ইউনিটাৰী মেথড আহি গ'ল ফ্ৰেকশ্যনছ আহি গ'ল ৰেচিঅ' এণ্ড প্ৰপৰ্শ্যন প্ৰফিট এণ্ড লছ সিম্পলিফিকেশ্যন average percentage area and perimeter simple interest lines and angles complementary and supplementary angles conversion of units Roman numerals types of angles circle volume of cube and cuboids prime and composite numbers plane figures decimal numbers speed and time operation of numbers temperature arranging of fractions তো বন্ধুরা আগতো ক্লাস 6 আছিল যে ম্যাথমেটিক্সৰ যে টপিক বিলাক কথা সাবজেক্টৰ ভিতৰত আৰু কন্টেন্ট থাকে ন ইয়াৰ কথা মই মেনশন কৰিলো সো টপিকস কভাৰ্ড ইন ক্লাস 6 ইন্টেলিজেন্সত কি থাকিব কোৱেশ্চনছ অন ইন্টেলিজেন্স উইল বি বেসড অন এনালজিস যেনে ম্যাথমেটিক্যাল এণ্ড ভাৰ্বেল প্যাটাৰ্নস যেনে spatial and mathematical classification visual logical reasoning আপোনালোকে নিশ্চয় জানে লজিক্যাল ৰিজনিং থাকে ভাৰ্বেল নন ভাৰ্বেল এইবিলাক থাকে আৰু প্ৰেক্টিছ কৰিব টপিকস কভাৰ্ড ইন ক্লাস 6 ল্যাঙ্গুৱেজ ইংলিশ হিন্দী ৰিজনাল ল্যাঙ্গুৱেজেছ ভিতৰত কি থাকিব সো এটো ক্লাস 6 দেই comprehension passage থাকিব preposition article vocabulary verbs and type confusing words question tags types of sentence tense forms kinds of nouns kinds of pronouns correct spelling ordering of words in sentence formation synonyms adjectives interjection idioms and phrases collective nouns number gender adverbs rhyming words singular plural so class 6 of general knowledge ভিতর কোন সেগমেন্ট থাকবে কারণ জেনারেল নলেজ বহুত ফাস্ট হয় ডাঙৰ একটা সাবজেক্ট কোৰ পৰা কি থাকিব আমাৰ স্টুডেন্ট হতে বুজি না পাবো সো ইয়াত দিয়া আছে টোটাল কোয়েশ্চন 25 থাকিব ম্যাক্সিমাম 50 সো টপিক বিলাক এনে ধৰণ থাকিব ডিফারেন্ট টাইপস অফ সাইন্টিফিক ডিভাইসেস ইউজড ইন ডেইলি লাইফ ঠিক আছে আইকনস এন্ড সিম্বলস অফ ইন্ডিয়া ন্যাশনাল ইনসিগনিয়া ন্যাশনাল এমব্লেম sports animal etc elementary awareness of such symbols major religions of India elementary awareness about the founder place of origin religious books and important ideas art and culture music classical and folk dance renowned personalities instrumental and vocal music major dance forms defense of thakibo defense without equivalent ranks in 3 services weapons aircraft missiles and warships elementary awareness sports or games segment of thakibo India and world renowned personalities major competitions and trophies associated with various games মই জানো এইবিলাক পঢ়ি আছো যে আপোনালোকৰ কনফিউজন লাগি আছে মোক কমেণ্ট বক্সত সুধিব super senses how do plants and animals sense their surroundings relationship between animals and human beings taste and digestion basic concepts cooking and preserving techniques germination and seed dispersal traditional water harvesting techniques experiment with water on everyday life water pollution and microbial diseases ইয়াত দিয়া আছে ৰাইট সাইডত দিয়া আছে এতিয়া 15 নম্বৰত আছো মই concepts on mountain terrain and lifestyle 16 নম্বৰত historical monuments এইটো বহুত ভাষ্ট হিষ্ট্ৰি কলেই মানে বহুত ভাষ্ট বহুত পঢ়িব লাগিব
যিমানখিনি পাৰে যিটো একাডেমিক যিমানখিনি কিতাপ আছে এইবিলাক পঢ়িব দিব, ঠিক আছে। আৰু লগতে কম্পিটিটিভ এক্সামত কিতাপ পোৱা যায়, এইবিলাক পঢ়িলে মোটামুটি ক্লিয়াৰ অসুবিধা নহ'ব। শ্বেপ অফ আৰ্থ এণ্ড গ্ৰেভিটেশ্যন বেচিক কনচেপ্টছ, নন ৰিনিউৱেবল এনাৰ্জি চ'ৰ্চেছ, ফজিল ফুয়েলছ, ফুড কালচাৰ, হেবিটেট লেংগুৱেজেছ etc. of various regions, names of young ones of different animals, functions of body parts of plants and animals, international organizations, basic knowledge about structure, functioning and objectives of United Nations, World Bank etc. Indian literary and cultural personalities, Indian literary and cultural awards, natural calamities, evaporation, life of farmers, tribal communities and forest produce. So চাইছে 28টামান ছেগমেণ্ট আছে এই অকল জেনেৰেল নলেজৰ ভিতৰত। যিমানখিনি জেনেৰেল নলেজৰ কিতাপ আছে কাৰেণ্ট এফেয়াৰ্ছৰ পৰা লৈ যিবিলাক ষ্টেট ডিবেট থাকে সকলো কিতাপ যিমানখিনি পাৰে এভেইলেবল কৰি দিব। মই পেৰেণ্ট গাৰ্জেনক কৈ আছোঁ, যদিহে ল'ৰা ছোৱালীক এণ্ট্ৰেঞ্চ এক্সামত দিব বিচাৰে তেনেহ'লে কিন্তু ভালকৈ পঢ়িব লাগিব। এইবিলাক কিতাপ পোৱা যায়, এভেইলেবল আছে মাৰ্কেটত। কম্পিটিটিভ এক্সামৰ কিতাপ আছে, সৈনিক স্কুল বেলেগকৈ কিতাপ ছেপাৰেট কিতাপো পোৱা যায়, এইবিলাক পঢ়িব লাগিব। যেনে নৱোদয়ৰ কম্পিটিটিভ এক্সামৰ পৰা আৰম্ভ কৰি যিমানখিনি কম্পিটিটিভ এক্সামৰ কিতাপ আছে সকলো এইবিলাক পঢ়াব। এতিয়া টপিকছ কভাৰ্ড ইন ক্লাছ 9 মেথমেটিক্সত কি কি টপিক আছে, আগত যিটো মেথমেটিক্স পঢ়িছিলোঁ এইটো ক্লাছ 6ত আছিলে দেই। ৰেচনেল নাম্বাৰ্ছ আছে, 2 নম্বৰত লিনিয়াৰ ইকুৱেশ্যনছ ইন 1 ভেৰিয়েবল, আণ্ডাৰষ্টেণ্ডিং কোৱাড্ৰেটাৰ্ছ, ডাটা হেণ্ডলিং, স্কুৱেৰছ এণ্ড স্কুৱেৰ ৰুটছ, কিউব এণ্ড কিউব ৰুটছ, comparing quantities, percentage, profit and loss, algebraic expressions and identities, area and parameters, volumes and surface areas, exponents and powers, playing with numbers, visualizing solid shapes, triangles, Pythagoras theorem, Euler's formula. Number 16ত আছে দেই, ইয়াৰ ৰাইট সাইডত যেটো হেৰি আছে তাতে ৰ যেটো আছে এভাৰেজ মিডিয়ান মোড, 17 প্ৰফিটেবিলিটি, পাই চাৰ্ট, ডাইৰেক্ট এণ্ড ইনভাৰ্স প্ৰপৰ্শনছ। আৰু এটা কথা মই কৈ দিওঁ, এইবিলাক কিন্তু একদম ইজি লেভেলত নাভাবিব, ঠিক আছে। টপিকবিলাক ইজি লাগিব পাৰে, এই অকণমান যেহেতু ক্লাছ 9ৰ এণ্ট্ৰেন্স এক্সাম হয় এইটো কাৰণে অকণমান ভালকৈ প্ৰেক্টিছ কৰিব লাগিব, অকণমান ডিফাৰেণ্ট লেভেলত যাব এইটো বুজিছে। ফেক্টৰাইজেশ্যন 20 নম্বৰত আছে, ফেক্টৰাইজেশ্যন 21 number introduction to graph আছে, 22 number unitary method, 23 divisibility exam, 24 আছে triangles, 25 parallel lines, 26 simple interstand compound interest, 27 time and work, area and perimeter, algebraic expression, addition, subtraction, multiplication, division. Topics covered in class 9 intelligence. So questions of intelligence based on analogies, mathematical verbal patterns, so স্পাৰ্চিয়েল এণ্ড মেথমেটিকেল ক্লাছিফিকেশ্যন, ভিজুৱেল, লজিকেল ৰিজনিং এক্সেট্ৰা। মোটামুটি যিটো ক্লাছ 6ৰ ইণ্টেলিজেঞ্চৰ যিবিলাক টপিক আছিলে ক্লাছ 9ৰ ইণ্টেলিজেঞ্চৰ ছেইম টপিক আছে, কিন্তু এইটো লেভেলটো অকণমান হাই হ'ব যিহেতু ক্লাছ 9ৰ এণ্ট্ৰেন্স এক্সাম হয়। এইটো বেংকিঙৰ বহুতে বেংকিং এক্সামৰ কাৰণে, জবৰ কাৰণে যেতিয়া বেংকিং এক্সামৰ প্ৰিপাৰেশ্যন কৰে বা SSC ষ্টাফ ছিলেকশ্যন যিটো থাকে ইয়াৰ প্ৰিপাৰেশ্যন কৰে, তাত যিবিলাক কিতাপ থাকে এইবিলাক ভালকৈ প্ৰেক্টিছ কৰাব। টপিকছ কভাৰ্ড ইন ক্লাছ 9 ইংলিছ, spotting errors, comprehension passage, antonyms, synonyms, preposition, article, types of verbs, tense form, narration, voices, models, confusing words, subject, verb, agreement, correct spellings, other words, order of words in a sentence, idioms and phrases. আৰু মই এটা কথা মই সাজেষ্ট কৰিম মই পেৰেণ্ট গাৰ্জেনক যে এনেকুৱা নাভাবিব যে এতিয়ালৈকে এপ্লাই কৰা নাই, লাহে লাহে প্ৰিপাৰেশ্যন কৰিব, এণ্ট্ৰেন্স এক্সাম এমাহ কেইদিনমান প্ৰিপাৰেশ্যন নহয়। এতিয়াৰ পৰা ল'ৰা ছোৱালীক সকলো কিতাপ এভেইলেবল কৰি দিয়ক, তেওঁলোকে লাহে লাহে প্ৰেক্টিছ কৰক, আপোনালোকে হেল্প কৰক, আৰু এপ্লাই কৰাৰ পিছত একদম বঢ়িয়াকৈ প্ৰেক্টিছ ষ্টাৰ্ট কৰিব লাগিব। নাম্বাৰ 17 এই ৰাইট ছাইডৰ যিটো কলাম আছে সেইটো ইয়াত আছোঁ মই। চেণ্টেন্স ইম্প্ৰুভমেণ্ট, চেঞ্জ অফ চেণ্টেন্সেছ ডিৰেক্টেড, sentence information, type of sentences, phrase and clauses, kinds of noun, adjective, interjection, question text, adverbs, conjunctions, conditions, comparison of adjectives, personal pronoun, change of gender, change of number. Topics covered in class 9 general science ot ki ase, fossil fuel ase, coal and petroleum, combustion and flame, cell structure and function, reproduction in plants and animals, force, friction and pressure, sound and its basics, reflection and dispersion of light, metals and non-metals, synthetic fibers and plastics, chemical effects of electric currents, stars and solar systems, pollution of air and water, global warming. 14 number এই রাইট সাইড যেটো কলাম আছে তাত আছে microorganism, some natural phenomena, how to find calorific value of fuel যেটা আছে, electroplating and artificial jewelry, relation between the types of friction, cropping seasons, agriculture practices, conversion of plants and animals, biosphere reserves, national parks and sanctuaries, reaching the age of adolescence, changes during puberty,
এন্ডোক্ৰাইন গ্ল্যান্ডস এণ্ড হৰমন সো এইকেইটা টপিকৰ ওপৰত জেনেৰেল সায়েন্সৰ ইয়াৰ কুৱেশ্যন থাকিব টোটেল 25টা কুৱেশ্যন থাকিব টোটেল মাৰ্ক 50 সো আগতো আছিলে এইটো জেনেৰেল সায়েন্স এতিয়া সোশিয়েল সায়েন্স ক্লাস 9 আৰু এটা সাবজেক্ট আছে সোশিয়েল সায়েন্স ইয়াৰ টপিক বুলি এনে ধৰণৰ ৰিভল্ট অফ 1857 ফ্ৰীডম ফাইটাৰ্স ইম্পৰ্টেন্ট ফ্ৰীডম মুভমেন্টস social and caste reforms, resource and sustainable development, rock cycle of water cycle, pressure and wind system, land, soil and water resources, minerals and power resources, Indian constitution and secularism, importance of parliament, type of agriculture, type of government and different tiers of government, understanding markets, elections, role of government in health, Delhi Sultanate Goalpara, Mughals, Bhakti and Sufi movement. 20 number আছে দেই এইটো রাইট সাইড যেটো কলম আছে ইয়াত interior of earth, climate change, earthquakes and major land forms, types of rainfall, major grasslands, types of forests, means of transport, communication, life in desert, panchayat system, local self government. 31 number আছে 31 number আছে এতিয়া law and social justice, judiciary and criminal justice system. আৰু marginalization 34 number আছে public facilities, natural vegetation and wildlife, industries, human resource, changes in the earth. so 25টা কোৱেশ্যন থাকিব টোটেল মাৰ্ক 50 so মন কৰিব কিমান ভাষ্ট কোৰ্স হয় so বঢ়িয়াকৈ পঢ়িব লাগিব এইটো কাৰণে অকল কম্পিটিটিভ এক্সাম নহয় মইতো কম কম্পিটিটিভ এক্সামত যিমানখিনি কিতাপ আছে অকল এইটোই নহয় তাৰ লগতে একাডেমিক যিমানখিনি কিতাপ আছে ক্লাছ 8 লৈকে ক্লাছ মোটামুটি 5 পৰা 8 লৈকে মই কম তো ক্লাছ 4 পৰা 8 লৈকে যিমানখিনি আছে যিমানখিনি এডভান্স কৰিব পাৰে এইবোৰ সকলো বস্তু থৰলি জাস্ট পঢ়িব দিয়ক তাক ঠিক আছে সো লিষ্ট অফ এক্সাম সিটিজ ইয়াত আছে আন্দামান নিকোবৰ পোৰ্ট ব্লেয়াৰ আছে আনন্দপুৰত আছে গুণ্টুৰ আছে সো ইমানখিনি ষ্টেটত ইমানখিনি এক্সাম চেণ্টাৰ আছে সো সকলো পঢ়ি লাভ নাই সো আমাৰ ডাইৰেক্টলি অৰুণাচল প্ৰদেশত আহি গৈছো ইটানগৰত আছে পাছিঘাট আছে টাৱাং আছে ঠিক আছে আসামত আছে ডিব্ৰুগড় গোৱালপাৰা গুৱাহাটী চাব পাৰেনে হেইয়া 17 নম্বৰ সিৰিয়েল নম্বৰ ডিব্ৰুগড় গোৱালপাৰা গুৱাহাটী শোণিতপুৰ এইটো কিন্তু এইটো সৈনিক স্কুল নহয় এইটো জাস্ট যেটো এক্সাম হ'ব এন্ট্ৰেন্স এক্সাম ইয়াৰ সিটি ক'ত পৰিব চেণ্টাৰ এই চাৰিটা আছে অসমত ডিব্ৰুগড় গোৱালপাৰা গুৱাহাটী আৰু শোণিতপুৰ ঠিক আছে 17 পৰা 20 সিৰিয়েল নম্বৰ চাব পাৰে আৰু সিটি কোড বিলাক দিয়া আছে আপোনালোকে চাব পাৰে গুৱাহাটীটো দিয়া আছে 1403 শোণিতপুৰটো 1404 ডিব্ৰুগড়টো 1401 আৰু ডিব্ৰুগড়টো 1401 আৰু গোৱালপাৰাটো 1402 আৰু বিহাৰত আছে বেগুজৰাট বিহাৰত বহুত চেণ্টাৰ আছে চণ্ডীগড় ছত্তীশগড় আৰু এনেকুৱা ঠিক কেইটামান পেজত আপোনালোকে চাব কেইটামান পেজ আমি দেখাব চেষ্টা কৰিম ইয়াত চাওক আমাৰ গোৱা গুজৰাট হাৰিয়ানা সকলো ষ্টেটত মোটামুটি সকলো ষ্টেটত একেবাৰে সকলো ষ্টেট নহয় কিন্তু এক্সাম চেণ্টাৰ আছে মহাৰাষ্ট্ৰ মণিপুৰ আমাৰ মণিপুৰ ইম্ফল চুৰাঞ্চনপুৰ শিলঙত আছে শিলঙত মেঘালয় শিলঙত অকল শিলঙতেই আছে মেঘালয়ত আহি আছে সো এইকেইটা আছে নাগালেণ্ডত ক'ত আছে নাগালেণ্ড বিচাৰি পোৱা নাই হয় 127 নম্বৰ যেটো 127 নম্বৰৰ নাগালেণ্ডত ডিমাপুৰত আছে কোহিমাত আছে আৰু মন বুলি এটা ঠাই আছে তাত এক্সাম চেণ্টাৰ পৰিব পাংলা আৰু টুৱাংচাং এই পাঁচটা মান দিছে বহুত কিন্তু এক্সাম চেণ্টাৰ দিলে নাগালেণ্ডত ঠিক আছে ওড়িশাত আছে পণ্ডিচেৰী আপোনালোকে চাব পাৰে পুডুচেৰীত পাঞ্জাব ৰাজস্থান ছিকিম তামিলনাডু তেলেংগানা ত্ৰিপুৰাত আছে এটা চেণ্টাৰ আগৰতলাত আছে অকল আগৰতলাত উত্তৰ প্ৰদেশত আছে সো এইকেইটা আছে এক্সাম চেণ্টাৰৰ লিষ্ট ৱেষ্ট বেংগলত আছে 5টা বৰ্ধমান কলকাতা পুৰুলিয়া শিলিগুৰি আৰু দুৰ্গাপুৰ সো বন্ধুসকল আপোনালোকে কি কৰিব গুগলত আহি টাইপ কৰিব এইটো সাৰ্চ অপচন মই সাৰ্চ কৰিছো এনটি আপোনালোকে চাব পাৰে এইটো মই ইয়াত সাৰ্চ কৰি ৰাখিছো NTA AISSEE 2024 টো মাৰিব নাপাহৰিব এইটো টাইপ কৰি সাৰ্চ কৰিব নহলে কি হ'ব আপুনি যদি ডাইৰেক্ট NTA সাৰ্চ কৰি তাৰ পিছত নেশ্যনেল যেটো টেষ্টিং এজেন্সিৰ ৱেবসাইট আছে তাৰ পিছত তাতে গৈ AISSEE মানে যেটো সৈনিক স্কুলৰ যেটো ডাইৰেক্ট অনলাইন ফৰ্ম ফিল আপ কৰিব এইটো বিচাৰিব যায় এইটো NTA ৱেবসাইট বহুত ডাঙৰ হয় বহুত ৱেবসাইট তাত আছে বহুত স্কুল কলেজ এডমিশন এন্ট্ৰেন্স এক্সামৰ আৰু বহুত কিবা কিবি থাকে ভৰ্তি আপুনি বিচাৰি নাপাব বহুত খেলিমেলি লাগি যাব আপুনি ডাইৰেক্টলি গুগলত আহি সাৰ্চ টাইপ কৰি দিব NTA AISSEE 2024 মাইলি একদম ডাইৰেক্ট লিংকটো আহি যাব প্ৰথম যেটো লিংক আছে ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত লেটেষ্ট নিউজত আহি যায় পাব্লিক নোটিছটো আপুনি চাব পাৰে পাব্লিক নোটিছ এডিশনাল 16 নিউ সৈনিক স্কুল তলত আহি আছে নিউ এই সকলো বস্তু য'ত আপোনাক কিবা জানিব থাকিলে জানিব কেণ্ডিডেট এক্টিভিটি নিউজ এণ্ড ইভেণ্টছ তলত আছে পাব্লিক নোটিছ এডিশনাল 16 নিউ সৈনিক স্কুল নতুন কেইটা সৈনিক স্কুলৰ লিষ্টটো চাব পাৰিব অনলাইন এপ্লিকেশ্যন ফৰ্মৰ যেটো নটিফিকেশ্যন আহিছে এইটো একদম তলত যেটো আছে পাব্লিক নোটিছ এইটো চাব পাৰিব আৰু যেটো ৰাইট সাইডত আছে AISSEE ব্লু হৈ আছে নীলা হৈ আছে 2024 এইটো সেগমেন্ট
ইয়াত আপুনি ক্লিক কৰাৰ লগে লগে ষ্টেপছ টু এপ্লাই অনলাইন আহি গৈছে ঠিক আছে এইটো চাওক এপ্লাই ফৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন ফিল অনলাইন এপ্লিকেশ্যন ফৰ্ম পে এক্সামিনেশ্যন ফি তিনিটা ষ্টেপ থাকিব আগতে এপ্লাই কৰিব অনলাইন ফৰ্ম ফিল আপ কৰিব ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে যিটো ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে এটা একটি মোবাইল নম্বৰ লাগে ইমেইল আইডি লাগিব আপুনি জানে যদিহে নাই আগৰ পৰা ইমেইল আইডি এটা বনাই লওক এইটো পেৰেণ্ট গাৰ্জিয়ানে বনাব ষ্টুডেণ্টে আৰু ক'ত বনাব যাব ষ্টুডেণ্টৰ সৰু থাকে চ' এটা ইমেইল আইডি বনাব লাগিব আৰু মোবাইল নম্বৰ এক্টিভ মোবাইল নম্বৰ ইয়াত দিব লাগিব তাৰপিছত অনলাইন ফৰ্ম ফিল আপ কৰি তাৰপিছত পে'মেণ্ট কৰিব বাছ এইটোৱেই কাম চ' যদিহে আপুনি আগত ৰেজিষ্ট্ৰেশ্যন কৰিছে ইয়াত লগ ইন কৰিব পাৰিব চ' আৰু নহ'লে নিউ কেণ্ডিডেট ৰেজিষ্টাৰ হেয়াৰ বুলি লিখা আহি আছে এইটো যিটো আছে সেউজীয়া হৈ আছে আপোনাৰ চাব পাৰেনে চ' নিউ কেণ্ডিডেট কেনেকৈ ৰেজিষ্টাৰ কৰিব ইয়াত আকৌ চাওক এডভাৰটাইজমেণ্ট বৰ ভালকৈ দিয়া আছে ফিবিলাকো মেনশ্যন কৰাই আছে ইনফৰমেশ্যন বুলেটিনটো আছেই তাতেতো পাব ইয়াতো ভালকৈ পাব সকলো বস্তু দিয়া আছে চ' ইয়াত যিটো লাষ্টত এটা বস্তু আছে বক্স এটা আছে আই হেভ ডাউনলোডেড দ্য ইনফৰমেশ্যন বুলেটিন অফ জইণ্ট ৰিছাৰ্চ মানে ইয়াত লিখা আছে আপুনি ইনফৰমেশ্যন বুলেটিন যিটো আছে মই যিটো পঢ়ি আছোঁ যিটো এডভাৰটাইজমেণ্ট যিটো প্ৰস্পেক্টাছ সেইটোৱে কথা কোৱা আছে সেইটো আপুনি ডাউনলোড কৰিছে আৰু ভালকৈ পঢ়ি লৈছে আপুনি এইটো টিক কৰি আপুনি ক্লিক হেডটো প্ৰচিড কৰি দিব পঢ়ি পেলাই তাৰপিছত সেইটো কৰিব দেই এইটো পাৰ্চনেল ডিটেইল দি দিব ঠিক আছে পাৰ্চনেল ডিটেইল কি কি আহিব আপোনাৰ প্ৰিফিক্স আপোনাৰ নাম আহি গ'ল মিষ্টাৰ মিছেছ যি আছে আপুনি লগাব ইচ্ছা থাকিলে লগাবই লাগিব ইয়াত যিটো আৰু অপশ্যন নাই ষ্টাৰ্ট আছে কেণ্ডিডেট নামটো ইয়াত দিব লাগিব তাৰপিছত ফাদাৰ্ছ নেম গাৰ্জিয়ান নেম মাদাৰ নেম সকলো বস্তু ইয়াত দিব ডে মান্থ জন্ম তিথি মানে ডেট অফ বাৰ্থ দিব লাগিব ইমেইল এড্ৰেছ ইয়াত দিব লাগিব কনফাৰ্ম ইমেইল এড্ৰেছ দিব লাগিব এইটো জেণ্ডাৰ যিটো আছে দিব লাগিব মোবাইল নম্বৰ এক্টিভ মোবাইল নম্বৰ দিব দেই কাৰণ এইটো SMS আহিব OTP আহিলে আহিব পাৰে আৰু টাইম টু টাইম তাৰ পৰা কণ্টেক্ট কৰিব পাৰে স্কুলৰ পৰা আপোনাক অল্টাৰনেট কণ্টেক্ট নম্বৰ এটা দি দিব দুটা মোবাইল নম্বৰ ইয়াত দিব লাগিব আইডেণ্টিটি টাইপ ইয়াত কি জমা দিব আপুনি পেন কাৰ্ড ৰেচন কাৰ্ড উইথ ফটোগ্ৰাফ পাছপোৰ্ট স্কুল ID কাৰ্ড আদাৰ ভেলিড গভৰ্ণমেণ্ট আইডেণ্টিটি প্ৰেজেণ্ট এড্ৰেছ দি দিব ঠিক আছে পাৰ্মানেণ্ট এড্ৰেছ দি দিব যেটা বেলেগ বেলেগ হ'লে বেলেগ বেলেগ দিব যেটা প্ৰেজেণ্ট আৰু পাৰ্মানেণ্ট এড্ৰেছ সেম দি দিব সেম চুজ পাছৱৰ্ড এটা নিজৰ পৰা ভালকৈ বনাই ছাবমিট কৰিব ইয়াত কিন্তু এইটো মেইন ফৰ্ম নহয় বাৰে বাৰে কৈ আছোঁ মেইন এইটো জাষ্ট ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত আপোনাৰ লগ ইন কৰিব লাগিব যদি অলৰেডি ৰেজিষ্ট্ৰেশ্যন কৰিছে আপুনি তেনেহ'লে আপোনাৰ লগ ইন কৰিব লাগিব ঠিক আছে লগ ইন কৰাৰ কাৰণে এনেকুৱা ফৰ্ম আহিব অনলি ৰেজিষ্টাৰ্ড কেণ্ডিডেট লগ ইন হিয়াৰ আহিছে নহয় ৰেজিষ্ট্ৰেশ্যন হৈ যাব নহয় তাৰপিছত আপুনি ইয়াত আহি আপোনাৰ এটা এপ্লিকেশ্যন নাম্বাৰ পাব মোবাইলত যাব সেই মোবাইল নাম্বাৰটো এই এপ্লিকেশ্যন নম্বৰ ইয়াত দি দিব পাছৱৰ্ড যিটো আপুনি নিজে বনাব ইয়াত দিব আৰু চিকিউৰিটি পিন এইটো তলত যিটো দিয়া আছে কেপচাৰ নিচিনা 310757 এইটো চেম নাথাকে এইটো চেঞ্জ হৈ থাকিব এইটো ইয়াত দি লগ ইন কৰিব লগ ইন কৰাৰ পাছত মেইন এপ্লিকেশ্যনটো খুলিব ঠিক আছে খোলাৰ পিছত সকলো আপোনাৰ যিমানখিনি ডিটেইল আছে যিমানখিনি ডকুমেণ্ট আপলোড কৰা আছে সকলো বস্তু কৰি ফৰ্মেলিটি কৰি পে'মেণ্ট কৰি দিয়ে পে'মেণ্টটো আপোনালোকে নিশ্চয় জানে পে'মেণ্ট অলপ আগত আপোনালোকে চাইছে কিমান আছিলে পে'মেণ্টটো জেনেৰেল OBC ৱাৰ্ডছ অফ ডিফেন্স পাৰ্চনেলৰ কাৰণে 650 আছিলে আৰু SC ST কাৰণে 500 আছিলে ঠিক আছে পে'মেণ্ট কৰাৰ পিছত আপুনি যদি নোৱাৰে ওচৰৰ কোনো কম্পিউটাৰ শ্বপ থাকে নহয় কেফেবিলাক তাতেও যাব তেওঁলোকে কৰি দিব বৰ ভালকৈ কৰি দিয়ে তেওঁলোকে কাৰণ আপোনালোকৰ প্ৰিণ্টেড নাথাকিব পাৰে কাৰণ কিবা গেট ডকুমেণ্ট স্কেন কৰিব লগা হ'ব পাৰে আৰু আপুনি নিশ্চয় চাইছে ক্ৰাইটেৰিয়া দিয়ে আছিলে কি মই পঢ়িছোঁ ভিডিঅ' আৰু এবাৰ চাই ল'ব প্ৰথমৰ পৰা তাতে মই মেনশ্যন কৰি দিছোঁ কি বস্তু স্কেন কৰি আপলোড কৰিব লাগিব কিবা ফিংগাৰৰ কিবা কথা আছিলে ফটো ছিগনেচাৰ আছিলে কেণ্ডিডেটৰ সকলো বস্তু আপলোড কৰিব লাগিব প্ৰপাৰ চাইজত বনাব লাগিব এইটো আপুনি নোৱাৰিলে তেওঁলোকে কম্পিউটাৰ দোকানৰ পৰা কৰি দিব পাৰিব সেইটো চাইজবিলাক ইয়াত দিয়া আছে আপোনালোকে চাওক ঠিক আছে চ' সেইটো কাৰণে আপুনি নিজে নোৱাৰিলে আৰু যদি নিজে পাৰে ঠিক আছে কৰক নিজৰ লেপটপ ডেস্কটপ কৰিব পাৰে মোবাইলত নকৰিব মই ছাজেশ্যন দিওঁ আপোনাৰ যে মই মোবাইলত খুলিছোঁ বুলি আপোনালোকে মোবাইলত নখুলিব মই যদি দেখাবৰ কাৰণে মোবাইলত ট্ৰাই কৰি আছোঁ চাওক ইয়াত কৰিব পাৰে কিন্তু নকৰিব কি হয় কৰাৰ পিছত এটা PDF-ৰ এটা এপ্লিকেশ্যন এটা ফৰ্মেট এটা PDF ডাউনলোড হৈ যাব সেইটো প্ৰিণ্ট আউট উলিয়াব লাগিব চ' নকৰিব কিবা প্ৰব্লেম হ'লে মোবাইলত আকৌ পে'মেণ্ট আধাত থাকি যাব আপোনাৰ পইচা কাটি যাব পিছত আকৌ ইয়াত ছাফিচিয়েণ্টো নহ'ব মানে খেলি মেলি লাগি যাব বুজিছেনে এইটো দৰকাৰ নাই ডেস্কটপ ভাৰ্জনত কৰি এনেকুৱা কৰিব পাৰে চাওক বৰ ভালকৈ আহি আছে এনেকুৱা কৰিব পাৰে কিন্তু দৰকাৰ নাই আপুনি নিজৰ লেপটপ ডেস্কটপ আৰু নহ'লে চিধা কম্পিউটাৰ শ্বপৰ কেফেত যাওক তেওঁলোকে কৰি দিব বৰ ভালকৈ কৰি দিয়ে হ'ল সব বন্ধুগুলো আছিলে আমার আজকের ভিডিও ভালো লাগলে লাইক করব শেয়ার করব নিজের ফ্রেন্ডকো শেয়ার করব সোশ্যাল মিডিয়াত শেয়ার করব হোয়াটসঅ্যাপ ফেসবুক য'ত পাতা শেয়ার করব আপনার লগত আনন্দ হেল্প হ'ব লাগে এতিয়া আপুনি মোৰ টেলিগ্রাম চেনেল জয়েন কৰিব পাৰিব হোয়াটসঅ্যাপত মোৰ লগত চেট কৰিব পাৰিব মোৰ হোয়াটসঅ্যাপ চেনেল জয়েন কৰিব পাৰিব ইনষ্টাত মোক ফলো কৰি দিব মোৰ চেনেল জব সিকাৰ্ছ আসাম আৰু ইউটিউবত সাবস্ক্ৰাইব কৰাৰ পিছত যেটো জয়েন এটা বাটন আছে ইয়াত টাচ কৰি বাকি প্ৰসেছখিনি কৰি দিব সো আজিৰ কাৰণে মানে লগ পাম নেক্সট ভিডিঅ'ত থ্যাংক ইউ